মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আজি আকৌ নতুন এটা টপিক লৈ তোমালোকৰ আগত আহিছোঁ। আজি মই তোমালোকৰ লগত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন যেটো আগন্তুক পৰীক্ষাত আহিবলগীয়া কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকৰ লগত আলোচনা কৰিম আৰু সেইখিনিৰ এনসাৰ ইমান সহজ ভাষাৰে তোমালোকক দিম যে তোমালোকে এবাৰ দুবাৰ পঢ়িলেই মুখস্থ হৈ যাব। মই তোমালোকক এটা কথা ক'ব বিচাৰিছোঁ যে তোমালোকে এইটো কথা মই সকলো ভিডিঅ'টোতে কৈ আছোঁ যে তোমালোকে এই এনসাৰখিনি এবাৰ চাই লিখি লৈ মুখস্থ কৰি ল'বা। এবাৰ দুবাৰ পঢ়িলে মুখস্থ হৈ যাব। ওকে, গতিকে আহা আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি পঢ়িম ক্লাছ 9ৰ যেটো ইংলিছ টেক্সট বুক বিহাইভ। এই বিহাইভৰ এটা পয়েম নো মেনাৰ ফৰেন। সেই নো মেনাৰ ফৰেনৰ পৰা যিখিনি MCQ টাইপৰ কুৱেশ্যন আছে সেইখিনি আজি পঢ়িম। ইয়াৰ ব্লুপ্ৰিণ্ট আমি চাওঁ 1 + 1 + 1 = 3। তাৰমানে তিনিটা কুৱেশ্যন আহিব আৰু তিনিটা কুৱেশ্যনে আমাৰ MCQ টাইপৰ হ'ব বা এটা ভেৰি শৰ্ট টাইপ কুৱেশ্যন আহিব পাৰে। গতিকে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। হোৱাট শুড উই নট ডু টু আদাৰ্ছ? ইয়াৰ অপশ্যন কেইটা হ'ল লাভ, হেট, কেয়াৰ, মিট। এই হেটটো আমি মানুহৰ লগত কৰিব নালাগে। অপশ্যন বি। হু ইজ দ্য পয়েট অফ দ্য পয়েম নো মেনাৰ ফৰেন? ইয়াৰ পয়েটটো কোন আছিল? অপশ্যন এ জেমছ কাৰকাপ। কুৱেশ্যন নম্বৰ 3, হোৱাট শুড বি ডিছকাৰেজড একৰ্ডিং টু দ্য পয়েম? আৰু কি ডিছকাৰেজ কৰা হৈছে? এইটো অপশ্যন নম্বৰ চি ইল প্ৰেক্টিছ অফ হেট্ৰেড এণ্ড ডিছক্ৰিমিনেশ্যন। অ'কে, কুৱেশ্যন নম্বৰ 4, এ ছিংগল বডি ব্ৰেথ বেনিথ অল। এইটো হ'ল ইউনিফৰ্ম। অপশ্যন নম্বৰ চি। 5 নম্বৰ কুৱেশ্যন, হোৱাট আৰ অল পিপল এৱাৰ অফ? এইটো এয়াৰ, ছান, ৱাটাৰ, অল দ্য এবভ। এইটো হ'ল অপশ্যন ডি অল দ্য এবভ। কুৱেশ্যন নম্বৰ 6, হোৱাট ডাজ দ্য পয়েট আস্ক দ্য পিপল টু কিপ ইন মাইণ্ড ইন দ্য লাষ্ট ষ্টেঞ্জাৰ? কবিতাৰ যিটো লাষ্ট ষ্টেঞ্জাৰ আছে তাতে মানুহক কবিয়ে কি কৈছিল? এইটো হ'ল অপশ্যন নম্বৰ চি নট টু পে এটেনশ্যন টু দ্য ৱৰ্ডছ অফ হেড বাই চেলফিছ পিপল। অ'কে, কুৱেশ্যন নম্বৰ 7, হোৱাট থিংছ আৰ কমন ইন অল দ্য পিপল? তাৰ অপশ্যন আছে এ অল স্লিপছ টু টেক ৰেষ্ট, অল ব্ৰেথ এণ্ড ইট, অল লিভ এণ্ড ডাই। আৰু ইয়াৰ অপশ্যনটো হ'ল এইটো শুদ্ধ অপশ্যন যে অল অফ দিজ এবভ। তাৰমানে গোটেইকেইটা শুদ্ধ। নেক্সট 8 নম্বৰ কুৱেশ্যনটো হ'ল হাউ ইজ মেনছ ভিজন ক্লাউডেড? আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল বাই হেড এণ্ড নেৰ' থিংকিং। এই ডি নম্বৰ অপশ্যনটো কাৰেক্ট। অ'কে, কুৱেশ্যন নম্বৰ 9, বেনিথ অল ইউনিফৰ্ম এ ছিংগল ডেছ ব্ৰেথ। এটা অপশ্যন বডি কবিতাটোত আছে এ ছিংগল বডি ব্ৰেথ। অপশ্যন এ। হোৱাট শুড উই নট টু ডু আদাৰ্ছ? এইটো হ'ল হেড। আমি অলৰেডি পাইছোঁ, এই কুৱেশ্যনটো ডাবল হৈছে। অ'কে, 11 নম্বৰ কুৱেশ্যনটো হ'ল হু ইনষ্টিগেটছ দ্য অৰ্ডিনাৰী পিপল টু হেড? এইটো অপশ্যন দিছে গড, ৰিলিজন, চেলফিছ পিপল, নান। এইটো হ'ল চেলফিছ পিপল। চেলফিছ পিপলে ইনষ্টিগেট কৰে মানুহক। হোৱাট আৰ দ্য থিংছ ইন নেচাৰ ডেট এ মেন নিডছ টু লিভ উইথ? ৱাটাৰ, প্লেণ্টছ, এয়াৰ, ছান, অল দ্য এবভ। আৰু ইয়াৰ অপশ্যনটো হ'ব অল দ্য এবভ। হাউ ডু দ্য পিপল পলিউট দ্য আৰ্থ একৰ্ডিং টু দ্য পয়েট? এটা হ'ল অপশ্যন এ বাই থ্ৰয়িং ৱেষ্ট, বাই কাটিং প্লেণ্টছ, বাই এটিং এণ্ড কিলিং, অল দ্য এবভ। এইটো হ'ল অপশ্যনটো ডি নম্বৰটো কাৰেক্ট অপশ্যন। হোৱাট ইজ দ্য পয়েম নো মেন আৰ ফৰেন এম্ফেচাইজিং? ইয়াতে অপশ্যন দিছে অল দ্য পিপল আৰ ইকুৱেল, অল পিপল আৰ ডিফাৰেণ্ট পিপল লিভ ইন ডিফাৰেণ্ট কাণ্ট্ৰিজ। ইয়াতে দিছে অল দ্য পিপল ইকুৱেল। এইটো হ'ল অপশ্যন এ, এইটো শুদ্ধ অপশ্যন। অল দ্য পিপল আৰ ইকুৱেল এইটো কবিতাৰ দ্বাৰা এইটো এম্ফেচাইজ কৰা হৈছে যে চব মানুহ একেই। নেক্সট 15 নম্বৰ কুৱেশ্যনটো হ'ল উই শুড নট ছাপোৰ্ট দ্য কনচেপ্ট অফ লাভ, পিচ, ৱাৰ, ফ্ৰেণ্ডশ্বিপ। এইটো হ'ল ৱাৰ। অপশ্যন চি। ইন এভৰি কাণ্ট্ৰি দেয়াৰ ইজ ওৱান কমন থিংছ ডেট ইজ লাভ, লাইফ, ৱাৰ, ষ্ট্ৰেংথ। এইটো অপশ্যন বি লাইফ। 17 নম্বৰ কুৱেশ্যন দেয়াৰ ডেছ আৰ ছেম লাইক আছ? এইটো লেগ, ফেচ, হেডছ এণ্ড হেণ্ডছ। এইটো অপশ্যন ডি হেণ্ডছ।
কবিতাটোত এটা লাইন আছে ডাইৰেক্ট গতিকে হ্যান্ডস টু শুদ্ধ অপশন ওকে অপশন নম্বৰ ডি 18 নম্বৰ কোৱেশ্চনটো হ'ল দে হ্যাভ ড্যাশ লাইক আৱাৰ্স ডেট হ্যাভ ওয়াক এটো অপশন হ্যান্ডস আইজ নোজ মাউথ এটো অপশন হ'ল বি আইজ The people starved during winter and dash was same এটো হল অপশন এ war কবিতাটোত আছে ডাইরেক্ট এটা লাইন আছে তাতে war আছে ওকে এতে অপশন কেটা দি তোমালোক পাজল কৰিব সামার অটম রেইন এই উইন্টাৰৰ লগত সামারটো বা অটমটো মিলে এই কাৰণে দিব কিন্তু এটো কবিতাত war আছে ওকে according to the poet we are disposing ourselves by calling others robber enemy friend father আমি মানুহক কি কৰো ডিসপোজ কৰো কেনেকৈ enemy ভাবি ওকে যতক enemy বুলি ডিসপোজিং কৰিব নালাগে আসলতে এটা অপশন বি ওকে আজিৰ এই ভিডিওটোৰ পৰা তোমালোকে যদি উপকৃত হৈছা তেতিয়াহলে লগৰ বন্ধুবৰ্গৰ লগত শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন আহিছা তেতিয়াহলে তলত যেটো সাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি দিবা আৰু সাবস্ক্ৰাইব কৰি দিবা ওকে আৰু তোমালোকৰ সহাৰি পালে ময়ো ভিডিওটো বনোৱাৰ কাৰণে উৎসাহিত হ'ম ঠিক আছে ওকে আজিৰ বাবে ভিডিওটো এইখিনি ঠিক আছে